দেখ ঘটনাটি দুই হাজার উনিশ রে বাপা দাসরথী যে রয়েছে তার পুয় কচাড়ি কিছিকি মারিছিল এবং যা কুকি বর্তমান যামলার বিচারধীন লা মামলার বিচার করা পরে এবার ঘটনা সম্পর্কের যদি দেখবা যে বিচার প্রক্রিয়া কুইকি বর্তমান যে কোর্টর যে এডিজে কোর্ট বর্তমান সম্পূর্ণ ভাবে রায় এক ঐতিহাসিক রায় শুণাইছেন জহাদপা আজি আজীৱন কাৰাদ দণ্ডিত কৰি ই দেখুসকল ভিজুল যে আজীৱন কাৰাদিত হৈ অভিযুক্ত আজি যেতিয়া সজা শুনা যায় সজা শুনাইপৰা কোৰ্টকু নি কোৰ্টৰু সিধাচল ভাৱে জেল কাউজি কাৰণ হ'ল যে এই জঘন্য অপৰাধকু নেকি যেতিয়া বিচাৰ প্ৰক্ৰিয়া কৰা বিচাৰ প্ৰক্ৰিয়া ভিতৰত এডিজে কোৰ্ট হৃদয়ংগম কৰিলে যে ইয়ে বা নুহে ৰাক্ষণ গোটেই শিশুকু কচাড়িকি কান্থৰে হত্যা কৰিব পৰৱৰ্তী সময়ৰ ই হত্যা কু একপ্ৰকাৰ ইউডি কেছ অৰ্থাৎ অন্যান্য ডেথ কেছৰ ৰূপ দে আইনৰ যি ৰ আইনক হাতক নেবা সৈতে সম্পূৰ্ণভাৱে কিভাৱে যিড়ি মকুচিকি ঘটনা কোনো চপাই দিব উদ্যম কৰা সমস্ত প্ৰমাণ দাখল কৰা দাখল কৰিব আজি কোৰ্ট এডিজে কোৰ্ট দুই য' এটৰ যি বিচাৰপতি ৰ হৃদয়গম কৰিব আজি মামলাৰ ৰায় প্ৰকাশ পাইছে অভিযুক্ত দাসৰথীক আজীৱন কাৰাদণ্ডেৰে দণ্ডিত কৰি আমি যোৱা যে চৰকাৰী ওকিল যি ৰলিল প্ৰধান তাৰি কেছ সম্পৰ্কে জানিবা কাৰণ ঘটনা যেতিব ঘটি তাকি মঞ্চেশ্বৰ থানে মামলা ৰুজু কৰা মঞ্চেশ্বৰ থান মামলা ৰুজু কৰা এবাৰ ঘটনা কুইকি সম্পূৰ্ণভাৱে কণ ৰ বিচাৰ প্ৰক্ৰিয়া বিচাৰ প্ৰক্ৰিয়াৰে কি ৰ কেতিয়েজী ৰকি বিচাৰ কৰা যাব এবাৰ ঘটনা কুকি আজি ৰায় প্ৰকাশ পাইছে ৰায় প্ৰকাশ পাইপেৰে আজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰি ইয়ে হ'ল যি মামলা ৰম দুই হাজাৰ উনৈছ ঘটিছিল মঞ্চেশ্বৰ থানা অঞ্চলৰে অভিযুক্ত যেতিয়া আচিকি তাৰ পুঁকু থানা যি ৰ কান্থৰে কচাডিকি যু হৈ যোৱা তুমি কাপিটাল হস্পিটাল আনি পৱৰ্টী সময়ত ক্যাপিটা হস্পিটালে ডাক্তৰখ দেখা সৈতে গোটেই অন্যাচুৰাল ডেথ কেছ হৈছিল ଏବଂ ପରବର୍ତ୍ତୀ ସମୟରେ ଏ ମୋଡ଼ ନେଇଥିଲା ଏ ମାମଲା ମୋଡ଼ ନେଇଥିଲା ଏବଂ ମାମଲା ନିହାତି ପକ୍ଷେ ଏ ଗୋଟିଏ ଦୃଷ୍ଟାନ୍ତମୂଳକ ଜଜମେଣ୍ଟ ଏବଂ ପାଞ୍ଚ ବର୍ଷର ଶିଶୁ ପୁଅକୁ ହତ୍ୟା କରିବା ସାବତ ପୁଅକୁ କାରଣ ଯିଏ ରହିଥିଲେ ଯେ ପାଞ୍ଚ ବର୍ଷର ଶିଶୁ মা অত্ৰ বিবাহ'লে দ্বিতীয় বিবাহ ভাৱে কৰিলে যি ৰ দাসৰথী দাসৰথী দ্বিতীয় বিবাহ কৰিবলৈ সন্দেহ ঘনীভূত হোৱা সৈতে সেই পুঁকৰে ৰখিব কান্থৰে কাঢ়িকি হত্যা কৰিলে হত্যা কৰিব সৈতে নিশ্চিতভাৱে আজি ই ঘটনা কেই যেতিয়া বিচাৰ প্ৰক্ৰিয়া চলিছিল বিচাৰ প্ৰক্ৰিয়াৰে গোটেইপাৰে গোটেই প্ৰমাণ দাখল কৰা যায় যে ইয়ে সুচিতিত ভাৱে এক হত্যা কৰা শিশুক অতি জঘনীয়ভাৱে হত্যা কৰা যি আজি দণ্ডবিধান শুণি দণ্ডবিধান স্বৰূপ আজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা গোটেই বাপ কেতি পাঁচ বৰ্ষৰ শিশুপাই যেতিয়া পিচাচ পিচাচ পালে তাৰ কঠোৰ কঠোৰ কাৰ্যানুষ্ঠান হোৱা আৱশ্যক কিন্তু দাসৰীত টুডুনা পূৰ্বে ৰ সেৱনকাৰী অভ্যাসগত নিশা চেৱনকাৰী ৰধিক মামলা ৰৈছিল মহিলা কু য নিৰ্যাতনা দে অসদাচৰণ কৰিব এইকি তাৰ না অভিযোগ ৰ এই অভিযোগ ভিত্তিৰে যিহেতু একাধিক মামলা ৰধিক মামলা হিচাপে তুমি পেচাদাৰ অপৰাধীভাৱে গণিত কৰিব গণতি কৰিব সৈতে তুমি চিধাচল ভাৱে এইভাৱ ভাৱে আজি কাৰাদেৰে দণ্ডিত কৰি এডিজে কোৰ্টৰ যিয়ে বিচাৰপতি ৰ বন্দনা ৰায় আজি তজীৱন কাৰাদেৰে দণ্ডিত কৰিব সৈতে সিধাচল ভাৱে এক দৃষ্টান্তমূলক যি ৰ কাৰ্যানুষ্ঠানেই